জুনাইদ আহমেদৰ অনুভৱ মইতো তোমাক লৈ বহু সপোন দেখিছিলোঁ ভবাটো নাছিলোঁ কেতিয়াবা আনৰ মৰম পাই মোক পাহৰিবা বুলি ভাবিছিলোঁ তোমাক লৈ এখন ধুনীয়া ঘৰ সাজিম কিন্তু মোৰ সপোন হৈয়ে ৰ'ল যেনেকৈ আকাশৰ তৰাবোৰে কলা মেঘৰ ডাৱৰে ঢাকি পেলাই ঠিক তেনেদৰে ঢাক খাই গৈছিল মোৰ সপোনবোৰ আৰু নোৱাৰিলোঁ মোৰ নিথৰুৱা জীৱনৰ সপোন পূৰ কৰিবলৈ এনেকৈ পাৰ হৈ গ'ল বহু দিন বহু বছৰ আজিও কান্দনত ভাগি পৰো যেতিয়া অকলে ভাবিবলৈ লওঁ তোমাৰ কথাবোৰে বুকুত আহি বৰকৈ খুন্দিয়াই বিচাৰি পামনে সেই হেৰাই যোৱা সপোনবোৰ কলা মেঘৰ দৰে আঁতৰি যাবনে মোৰ বুকুৰ বেদনাবোৰ যেনেকৈ নীলা আকাশখন কলা মেঘবোৰ যেনেকৈ আঁতৰি গৈ ৰামধেনু আৰু আকাশৰ সৌন্দৰ্য কৰে তেনেকৈ মোৰ বুকুৰ বেদনা আঁতৰাই আকৌ পাৰিমনে হাঁহিবলৈ ভবাটো নাছিলোঁ মোৰ জীৱনত গোলাপ হৈ ফুলি কিয় হঠাতে আঁতৰি গলা মোক নিথৰুৱা কৰি কিয় আহিছিলা মোৰ কোমল হিয়াৰ মাজলৈ যদি যাম বুলি ভাবিছিলাই কিয় দিছিলা তোমাৰ উমাল বুকুৰ মৰমবোৰ বৰকৈ বুকুখনে ছটফটাই যেতিয়া তুমি নাই